আর এখনেই হল লোকপ্রিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, যার প্রথম গৰাকী মুখ্যমন্ত্রীর নামত। সকলকে নমস্কার জানাই আজির ভিডিওটো আরম্ভ করেছো। আর আজি আমার গুয়াহাটীত থাকা ইন্টারন্যাশনাল যে এয়ারপোর্ট আছে সেই এয়ারপোর্টটা সাবলে গৈ আছো। আর এয়ারপোর্টটো কেনেকুৱা আর যিসকলে চাই থাকে তেওঁলোকৰ কাৰণে তো বিশেষ নতুন কথা নহয়, আর যিসকলে দেখিবলে নাপায় তেওঁলোকৰ কাৰণে হে বিশেষ কথা। এতিয়া এয়ারপোর্টখন সাবলে গৈ আছো। আর আজি হিমান্ত আর মই দুয়ো একেলগে আহিছো। আর আহি পেলাই এইখিনি ঠাইত, গুৱাহাটীৰ এইখিনি ঠাইত অলপ সময় ৰখিছো আৰু ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰি দিলোঁ। আৰু গুৱাহাটীৰ এই ঠাইখিনিৰ নাম হ'ল ধাৰাপুৰ। আৰু ইয়াৰ পৰা এটা খুবেই ধুনীয়া বস্তু দেখিবলৈ পোৱা যায় গুৱাহাটীৰ, আৰু সেইটোনো কি, এইটো ধাৰাপুৰ। আৰু ধাৰাপুৰৰ ঠিক সন্মুখৰ ফালে এইফালে চাওক, এটা খুবেই গুৱাহাটীৰ চাবলগীয়া ঠাই, মানে খুবেই ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে সমাহাৰ হৈ থকা এইখন হৈছে গুৱাহাটীৰ দীপৰ বিল। এই দীপৰ বিলটো এইফালৰ পৰা চাব পৰা তেনেকৈ ভাল ভিউ পইণ্ট নাই। আপোনালোকে যদি গড়চক হয় তেনেকৈ সোমাই যায়, সেইফালে ধুনীয়া ভিউ পইণ্ট আছে আৰু সেইফালৰ পৰা দীপৰ বিলটো খুবেই ধুনীয়াকৈ উপভোগ কৰিব পাৰি। এতিয়া অলপ দূৰ আগুৱাই আহি এটা খুবেই ধুনীয়া দৃশ্য দেখিবলৈ পালোঁ দীপৰ বিলৰ, আৰু আপোনালোকক দেখুৱাই আছোঁ। এইফালে চাওক দীপৰ বিলটো ইমান ধুনীয়াকৈ, যদিও এইফালে ভাল ভিউ পইণ্ট দেখিবলৈ পোৱা নাই, তথাপিও ইয়াৰ পৰা এটা ভাল ভিউ দেখিবলৈ পাইছোঁ। কিন্তু ৰেলেৰে গ'লে ভাল ভিউ দেখিবলৈ পোৱা যায়। আৰু এতিয়া আমি আজাৰা আহি পালোঁ, মানে ইণ্টাৰনেশ্যনেল যিটো এয়াৰপৰ্ট, সেই এয়াৰপৰ্টৰ ঠাইখিনি আহি পালোঁ। এতিয়া আমি কাহিকুচি নামৰ এইখিনি ঠাই আহি পালোঁ, আৰু এইখিনি ঠাই আহি এখন উৰণীয়া সেতু দেখিবলৈ পালোঁ। আৰু এই উৰণীয়া সেতুখনৰ তলেৰে এনেকৈ সোঁফালে আমি তেনেকৈ পাৰ হৈ যাম। আৰু উৰণীয়া সেতুখন ইতিমধ্যে পাৰ হৈ আহি সোঁফালৰ ৰাস্তাটোৰে এনেকৈ এতিয়া চিধাই গৈ আছোঁ এয়াৰপৰ্টৰ ফালে। এতিয়া আমি এয়াৰপৰ্ট যোৱা ৰাস্তাটোলৈ সোমাই গৈ আছোঁ, আৰু এই ৰাস্তাটোৰে চিধাই এতিয়া এয়াৰপৰ্ট পাম গ'লে। আৰু এতিয়া আমি ফাইনেলি এয়াৰপৰ্টত প্ৰৱেশ কৰিলোঁ, আৰু এতিয়া এয়াৰপৰ্টৰ ভিতৰলৈ, পৰিসৰৰ ভিতৰলৈ সোমাই আহিলোঁ। আৰু এয়াৰপৰ্টৰ এইফালে চাওক ইমান ধুনীয়া দেখিবলৈ, ইমান ধুনীয়া। আৰু এতিয়া চাওক ইয়াতে লিখা আছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। আৰু এতিয়া আমি গুৱাহাটীৰ যিটো ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আছে সেই এয়াৰপৰ্টটো আহি পালোঁ। আৰু আহি এইফালে চাওক ইমান ডাঙৰ এটা বাইক পাৰ্কিং প্লেচ, ইয়াতে সীমান্তৰ বাইকখন ইয়াতে পাৰ্কিং কৰি লৈছোঁ। আৰু এতিয়া এই এয়াৰপৰ্টখন এতিয়া আপোনালোকক ঘূৰি পাকি দেখুৱাম কোনফালে কি আছে বলক এতিয়া। আৰু সীমান্ত, এবাৰ প্ৰথম আহি পাইছা ন এয়াৰপৰ্টত? ভাল লাগিছে, কিন্তু ইয়াতে অলপ সন্দেহ লাগিছে, চাওঁ কি কৰোঁ। আগতে আৰু এবাৰ আহিছিলোঁ মই, আজিৰ পৰা 3-4 বছৰমান আগত, আৰু এইবাৰ সীমান্তৰ লগত আহিছোঁ। আৰু এইফালে হৈছে উবেৰ পাৰ্কিং, আৰু উবেৰ পাৰ্কিঙৰ এনেকৈ শাৰী শাৰীকৈ উবেৰবিলাক ৰখি থকা দেখিবলৈ পাইছোঁ। আৰু এইখনেই হ'ল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, যি অসমৰ প্ৰথম গৰাকী মুখ্যমন্ত্ৰীৰ নামত এই এয়াৰপৰ্টটো তেওঁৰ নামত নামাকৰণ কৰা হৈছে। আৰু এয়াৰপৰ্টটোলৈ আহিলোঁ, এয়াৰপৰ্টটোৰ পৰিৱেশ চাই খুবেই বেছি ভাল লাগিছে। সীমান্ত আৰু মই এফালে এয়াৰপৰ্টখন চাই চাই এনেকৈ গৈ আছোঁ, আৰু এইফালে যদি চাই এয়াৰপৰ্টৰ দৃশ্য ইয়ালৈ আহি কিন্তু খুবেই ভাল লাগিছে। আৰু ইয়াতে খুবেই বিশাল এটা জাতীয় পতাকা আছে, জাতীয় পতাকাখন যদি চাই এইফালে, এইফালে জাতীয় পতাকাখন এইফালে এবাৰ চাওক, আমাৰ জাতীয় পতাকাখন বতাহৰ লহৰত ইমান ধুনীয়াকৈ উৰি আছে। আৰু এফালে যদি চাই এয়াৰপৰ্টৰ নাম হিন্দী, ইংৰাজী আৰু অসমীয়া তিনিওটা ভাষাত লিখা আছে। আৰু এফালে যদি চাই ইংৰাজী ভাষাত এয়াৰপৰ্টটোৰ নামটো লিখা আছে। আৰু এতিয়া এয়াৰপৰ্টটোৰ এইখিনি ঠাইত উপস্থিত আছোঁ, আৰু এয়াৰপৰ্টটো ঘূৰি পাকি চালোঁ, খুবেই ভাল লাগিছে। আৰু এইফালে যদি চাই বিশাল ডাঙৰ টেক্সি পাৰ্কিং প্লেচ আছে, আৰু তাৰ পৰাই ইয়াৰ পৰা দেশ বিদেশৰ পৰা অহা টুৰিষ্টসকলে ইয়াৰ পৰা টেক্সি ভাড়া লৈ নিজৰ নিজৰ গন্তব্য স্থানলৈ যায়। আৰু এয়াৰপৰ্টৰ ঠিক সন্মুখতে আমাৰ অসমৰ গৌৰৱ, অসমৰ স্বাভিমান, এয়া চাওক এশিঙীয়া গড় এনেকৈ আছে, মানে এয়াৰপৰ্টৰ সন্মুখতে খুবেই ধুনীয়া এখন পাৰ্ক আছে। আৰু এই পাৰ্কখনত বহুতো তেনেকুৱা বস্তুৰে সুসজ্জিত কৰি ৰাখিছে, আৰু চাবলৈ খুবেই ভাল লাগিছে। আৰু সেইফালে চাওক বান্দৰ, হলং বান্দৰ তেনেকুৱাকৈ সেইখন ধুনীয়াকৈ সজাইছে। আৰু চাওক আমাৰ অসম গৌৰৱ গড়, এনেকৈ ভালেকেইটা গড় ইয়াতে সজাই ৰাখিছে, চাবলৈ খুবেই ভাল লাগিছে। আগৰ ফালে যদি চাই আগৰ ফালে তেনেকৈ মহ আছে, আৰু এইটো এটা গড়, সেইটো এটা গড়, আৰু সন্মুখৰ ফালে সেইটো তাত হাতী আছে। আৰু এয়াৰপৰ্টৰ চাই পেলাই ভাল লগা খুবেই এটা ভাল বস্তুটো হৈছে এইফালে, এইফালে বিভিন্ন ধৰণৰ উদ্ভিদ, বিভিন্ন প্ৰজাতিৰ
উদ্ভিদেরে ওয়াল বনায় দিছে আর এইফালে এনেকৈ আছে ওয়ালটো আর চাই ফেলে খুবই ভাল লাগিছে। আর আগর ফালে চাওক ইমান ধুনিয়াকৈ উদ্ভিদবিলাক এনেকৈ সজাইছে, চাই ফেলে খুবই ভাল লাগিছে। বিভিন্ন প্রকার উদ্ভিদ ইয়াতে আছে। এতিয়া হিমান্ত আর মই এয়ারপোর্টের পৰা আহি এইখিনি ঠাইত রখি আছো। আর এইখিনি ঠাইত রখার মেইন কারণটো হল যেতিয়া এয়ারপোর্টের পৰা যেতিয়া প্লেনটো উড়া মারে, উড়া মরার পিছত ইয়ারপরা একটা ধুনিয়া ভিউ দেখিবলৈ পোৱা যায়। এনেকৈ ব্রহ্মপুত্র নদী পার হয়ে তেনেকৈ সেফালে গুছি যায়। আর সেই দৃশ্যখিনি চাবর কারণে ইয়াতে রখি আছো। ভিউটো চাই কিন্তু খুবই ভাল লাগিল, কিন্তু কেতিয়া আহে কেতিয়া যায় গমে নাপায়। আপুনি ক্যামেরা লৈ আগতীয়া হয়ে রেডি হয়ে থাকিব লাগিব, নহলে আপুনি শ্যুটে করিব নোৱাৰিব। আৰু আজিৰ ভিডিঅটোত ইমানেই আছিল। গুৱাহাটীৰ যে আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, এই বিমানবন্দৰটো বাহিৰৰ পৰাই ঘূৰি পাকি চালোঁ, খুবেই ভাল লাগিল। আৰু আপোনালোকৰ কেনেকুৱা লাগিল নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এইফালে চাওক ইমান বিশাল এটা কাৰ পাৰ্কিং। আৰু আজিৰ ভিডিঅটো ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।